নমস্কার রাইজসকল, এয়া চাব পাৰিছে আপোনালোকে মেষ্টা শাক। মেষ্টা শাক আমি দেশী মানুহবিলাক টেঙা শাক বুলি কওঁ। এতিয়া গৰমৰ বতৰ, টেঙাটো খালে ভাল লাগে, ভাত খাব পাৰি দালিৰ লগত টেঙা। সেইকাৰণে আমি আজি মেষ্টা শাক ভাজি বনাম। আপোনালোকে মেষ্টা শাক ভাজি মাছৰ সৰু মাছৰ লগত জোল খাব পাৰে, ভাল লাগে। মই আজি কেৰাহীত তেল দিলোঁ, পিঁয়াজ দিছোঁ। পিঁয়াজ এয়া চাই আছে, ভাজি হৈ আছে। পিঁয়াজখিনি অলপ ৰঙা হ'লে শাকখিনি এৰি দিম। এক মুঠামান বজাৰৰ পৰা মেষ্টা শাকখিনি আনিছোঁ মই। গৰমত মাছ মাংস সিমান ভাল নালাগে, দালিৰ লগত অলপ টেঙা হ'লে খাব ভাল। ইমান গৰম পৰিছে নহয়, পিঁয়াজৰ লগত জ্বালা দিছোঁ কেইটামান। পিঁয়াজখিনি ৰঙাকৈ ভাজিম, বেছি ভাজিব নালাগে। মই শাকত তেল বেছিকৈ দিওঁ বাৰু, আপোনালোকে কম দিব পাৰে। এতিয়া শাকখিনি দি আছোঁ। মই আগতে হালধি শাকত দিয়া আছিল, নিমখ দিছোঁ। এয়া চাব পাৰিছে ইমান সোনকালে হৈ গ'ল মোৰ শাকখিনি। পানী চানী একো দিব নালাগে, অলপহে হয়, গেলি যায়। খাবলৈ বৰ ভাল লাগে। আপোনালোকে এনেকৈ বজাৰৰ পৰা মেষ্টা শাক আনি খাব, মোৰ নিচিনাকৈ বনাই খাব। ভাল লাগিলে ছাবস্ক্রাইব কৰিব, শ্বেয়াৰ কৰিব আৰু কমেণ্ট কৰিব। ধন্যবাদ।